কোভিডৰ তেতিয়া আমি 5 টকা প্ৰথমতে পেট্ৰল ডিজেলৰ ওপৰত কৰ লগাইছিলোঁ সকলো ষ্টেটে লগাইছিলে কিছু ষ্টেট আছিলে কেৰালাৰ কথা কওঁ মই মহাৰাষ্ট্ৰৰ কথা কওঁ এনেকুৱা ষ্টেট কিছুমান আছিলে আনকি কৰ্মচাৰীৰ দৰমহাও কেইবা শতাংশত আপ টু 30-40% কাট কৰি দিছিলে আমি সেইটো কৰা নাছিলোঁ আমি যোৱাবাৰো শাসনত আছিলোঁ আমি সেইটো কৰা নাছিলোঁ কিন্তু এই যে কোভিডৰ টেক্স পেট্ৰল ডিজেলত সকলোৱে লগাইছিল কোনোৱে যেতিয়ালৈকে উইথড্ৰ কৰা নাছিলে কোনোৱে যেতিয়া উইথড্ৰ কৰা নাছিলে আসাম ৱাজ দ্য ফাৰ্ষ্ট ষ্টেট টু উইথড্ৰ কোভিড টেক্স অন পেট্ৰল ডিজেল গতিকে আমি তেতিয়া 5 টকা কমাই দিছিলোঁ আৰু সেইকাৰণে আজি কওঁ আজি এই মই যি 5খন ৰাজ্যৰ কথা ক'লোঁ তাতকৈ এই সকলোতকৈ সৰ্বনিম্ন পেট্ৰল আৰু ডিজেলৰ দাম ক'ত আমাৰ অসমত গতিকে মই এই কথাকেইষাৰ বিৰোধীসকলক ক'ব খোজোঁ তেখেতলোকে এটা কাম কৰক ইয়াতে আমাক ডাঙৰকৈ প্ৰশ্ন কৰাতকৈ তেখেতলোকৰ যেতিয়া নেশ্যনেল কমিটিৰ মিটিং হয় তেখেতলোকৰ চৰকাৰবিলাকক কওক অশোক গেহলট ডাঙৰীয়াক ইয়াৰ পৰা ফোন কৰক তেখেতলোকে কেৰালাৰ মুখ্যমন্ত্ৰীকো ফোন কৰক মহাৰাষ্ট্ৰৰ মুখ্যমন্ত্ৰীকো ফোন কৰক যে আপোনালোকে কমাওক গোটেই দেশত অসুবিধা হৈছে অনলি আসাম গোটেই অসমত অসুবিধা হৈছে গোটেই দেশত অসুবিধা হৈছে বুলি তেখেতলোকে কোৱাৰ সাহস কৰক আৰু এটা মই ইণ্টাৰেষ্টিং কথা ক'ম মই আজি প্ৰায় 50 বছৰৰ কথা ক'ব খুজিছোঁ নট একজেক্টলি 50 বছৰ প্ৰায় 40 বছৰৰ মই এটা ডিফাৰেঞ্চ আপোনালোকক দিব খুজিছোঁ 1979 to 1986 মই ডিটেইলছত আজি অলপ ক'ব খুজিছোঁ সেইকাৰণে 1979 to 1986 মানে 1979 চনৰ পৰা 1986 চনলৈ পেট্ৰল ডিজেলৰ দামৰ গ্ৰ'থ আছিলে 110%। আজিৰ পৰা 40 বছৰমান হ'ল চাগে 35 বছৰতকৈ ওপৰ হ'ল তেতিয়া গ্ৰ'থ আছিলে 10 বছৰত গ্ৰ'থ হৈছিলে 110%। 1986ৰ পৰা 93 লৈকে গ্ৰ'থ হৈছিলে 120%। 1995ৰ পৰা 2000লৈ গ্ৰ'থ হৈছিলে 60%। 2000ৰ পৰা 2007লৈ গ্ৰ'থ হৈছিলে পেট্ৰল ডিজেলৰ 70%। 2007ৰ পৰা 2014লৈকে যেতিয়া কংগ্ৰেছ দলৰ চৰকাৰ কেন্দ্ৰত চলি আছিলে তাৰ আগৰখিনিও প্ৰায় কংগ্ৰেছ দলে আছিলে মাত্ৰ 5-7 বছৰ বাদ দি 2007ৰ পৰা 2014লৈকে তেখেত পেট্ৰল ডিজেলৰ গ্ৰ'থ আছিলে 68%। আৰু 2014ৰ পৰা 2021 চনলৈ মোদী ডাঙৰীয়া চৰকাৰৰ দিনত পেট্ৰল ডিজেলৰ দামৰ গ্ৰ'থ হ'ল 30% অনলি এইখিনি ৰেকৰ্ড মই আপোনালোকক বিলাই দিম গতিকে বিজেপিৰ চৰকাৰ যেতিয়া হৈছে তেতিয়া দাম কমিছে মানে পাৰ্চেণ্টেজত যাব লাগিব নাম্বাৰটো আজিৰ পৰা 20-30 বছৰ আগত 2 টকাৰ পৰা 3 টকা হোৱাতেই কিমান আছিলে 40% হ'ব এতিয়াতো দামটো 180 টকাৰ পৰা 90 টকা হয় গতিকে পাৰ্চেণ্টেজত যদি চাওঁ কাৰণ তেতিয়া দৰমহা এজন মানুহে পাইছিলে 500 টকা এতিয়া পাই 40,000 টকা গতিকে পাৰ্চেণ্টেজত যদি চাওঁ এই যোৱা 5 বছৰ আমাৰ যি কেন্দ্ৰীয় চৰকাৰ আছিল তাত সকলোতকৈ এই গ্ৰ'থ সৰ্বনিম্ন গতিকে এইখিনি কথা মই বিৰোধীসকলক কৈছোঁ এই কথা বতৰাবিলাক যাতে তেখেতলোকে অলপ খা খবৰ লয় মানুহক যাতে বিপথে পৰিচালিত নকৰে পৰম্পৰা মতেও চলে কিন্তু পৰম্পৰা মাজে মাজে চেঞ্জ হৈ থাকে মই আজি এটা কথা উপলব্ধি কৰিছোঁ মই বিধানসভাত বেছিকৈ ক'ব নোখোজিলোঁ মানে পৰম্পৰাটো কেনেকুৱা প্ৰত্যেক 5 বছৰে চেঞ্জ হয় বা অধ্যক্ষ ডাঙৰীয়াই চেঞ্জ কৰে নতুন অধ্যক্ষ আহিলে নতুন নিয়ম কৰে ভৰত নৰ ডাঙৰীয়াই আজি কথা কেইটামান কৈছে সেইটো তেওঁ 10 বছৰ আগৰ পৰম্পৰা আছিলে মই আজি এটা কথা বিধানসভাত কৈছিলোঁ যে আজি এটা অধ্যক্ষ ডাঙৰীয়াই কথা কৈছিলে এটা সমষ্টিৰ যদি উত্তৰ নামটো যদি কোনোবাই দিয়ে ছাপ'জ এটা যিকোনো সমষ্টি মোৰ জাগিৰোড সমষ্টিৰ যদি কুৱেশ্যন আহে ছাপ্লিমেণ্টাৰী অকল সেই সমষ্টিটোৰ স্পেচিফিক হ'ব লাগিব সেইটো প্ৰণৱ গগৈ ডাঙৰীয়াৰ দিনতে আমি দেখিছিলোঁ 2011ৰ পৰা 2016লৈ আৰু আনফৰ্চুনেটলি ভৰত নৰ ডাঙৰীয়া সেইখিনি সময়ত নাছিলে বিধানসভাত আকৌ অলপ চেঞ্জ হৈ গ'ল আগতে কেনেকুৱা আছিলে আগতে এনেকুৱা আছিলে যে দুটা যিজনে প্ৰশ্ন কৰে তেওঁ দুটা আৰু লগত কুৱেশ্যন কৰিব পাৰে আৰু ছাপ্লিমেণ্ট হয় তিনিজনে পাৰে যোৱাবাৰ হিতেন গোস্বামী ডাঙৰীয়া যেতিয়া অধ্যক্ষ আছিল তেখেতে অকণমান বদলাইছিলে
ছাপ্লিমেণ্টাৰী 3জনৰ জেগাত 4জন 5জনকো কেতিয়াবা দিছিল গুৰুত্ব চাই, কিন্তু সেইটো পৰম্পৰা আছিল। গতিকে এইগৰাকী অধ্যক্ষই ৰুল মতে গ'লে সেইটো নামানিবও পাৰে। গতিকে মই আকৌ আপোনাক কৈছোঁ যে আপোনালোকৰ যোগেদি মাননীয় বিৰোধী পক্ষক কৈছোঁ, পৰম্পৰাৰ কথাটো চেঞ্জ হৈ কিন্তু থাকে। মই যেতিয়া উঠি পেলাই কৈছিলোঁ যে এই পৰম্পৰাটো মই 2011 পৰা দেখিছোঁ, তেতিয়া এজন সন্মানীয় সদস্য ৰকিবুল হুছেইন ডাঙৰীয়াই কথাটো হয় বুলি কৈছিলে। কাৰণ সদায় বদলি থাকে, কিন্তু আমি পৰম্পৰাটো একেবাৰে পৰম্পৰাক নুই কৰিব নোৱাৰোঁ। কিন্তু পৰম্পৰাটো মানা নাই কাৰণে অধ্যক্ষ জগৰীয়া হ'ব নোৱাৰে। কাৰণ অধ্যক্ষ ডাঙৰীয়াটো যোৱাবাৰ এই সদনত নাছিলে। অধ্যক্ষ ডাঙৰীয়া যোৱাবাৰ এই সদনত নাছিলে, তেখেত ৰাজ্যসভাৰ মেম্বাৰ আছিলে। গতিকে পৰম্পৰাটোৰ বিষয়ে তেখেত অৱগত নহয়। কিন্তু তেখেতে যদি ৰুল কয়, ৰুলটো নামানাত তেখেতে যদি ৰুলৰ কথা কয়, বিৰোধী পক্ষই ক'ব পাৰে যে মাননীয় অধ্যক্ষ ডাঙৰীয়া এইটো পৰম্পৰাত আছে, কিন্তু সেইটো নোকোৱাকৈ আপুনি ভুল কৰিছে সেইটো ক'ব নোৱাৰে। কোৱা নাই সেইটোলৈকে তেওঁলোকে এডজৰ্ণমেণ্ট মোচন আনিছিলে, কথাখিনি কৈ আছিল। এডজৰ্ণ শব্দটো সেইখিনি কথালৈ কৈছিলে, এডজৰ্ণ হৈছে বুলি কোৱা নাই। আই ৱাজ ইন দ্য হাউচ, এডজৰ্ণ কৰা হ'ল বুলি কোৱা নাই। এডজৰ্ণ শব্দটো তেখেতলোকে যিহেতু এডজৰ্ণমেণ্ট মোচন আনিছিলে, সেই শব্দটো তেখেতে ৰেফাৰেঞ্চত কৈ আছিলে, কিন্তু এডজৰ্ণ হ'ল বুলি এই কথাটো তেখেতে কোৱা নাছিলে। মই ষ্ট্ৰিক্টলি কালি SP ডাঙৰীয়াক ফোন কৰিছোঁ, ডাঙৰীয়ানীক ফোন কৰিছোঁ, আৰু DC ডাঙৰীয়ানীকো ফোন কৰিছোঁ। ষ্ট্ৰিক্টলি যোন দোষী কাৰো মুখলৈ নোচোৱাকৈ দোষীক শাস্তি দিবলৈকে মই ইতিমধ্যে নিৰ্দেশ দিছোঁ। একেবাৰে কৰা নাই। অখিল গগৈ ডাঙৰীয়া নতুন বিধায়ক, তেখেতে পৰম্পৰাও নাজানে, বিধানসভাৰ কথা বতৰাবিলাক তেখেতে নাজানে। বিধানসভাৰ কথা বতৰা নজনাকৈ তেওঁ যদি এইবিলাক কয় তেতিয়া ভুল কথা হয়। অন্ততঃ বিধানসভাখনত এটা ছেশ্যন তেওঁ চাই লওক, তেখেতে চাই লওক। আমিতো নতুন নহয়, আমি বিধানসভাত পুৰণা হৈছোঁ। গতিকে আমি যিটো দেখি আছোঁ তেওঁতো দেখা নাই, তেখেতে দেখা নাই। অন্ততঃ এটা ছেশ্যন তেখেতে চাই, তেখেতে বিধানসভাৰ যি পৰম্পৰা, যি নীতি নিয়ম, সেই কথাবিলাক চাওক। বাকীখিনি তেওঁ যি কৰে কৰি থাকিব। কেটল প্ৰিজাৰ্ভেশ্যনৰ ওপৰত আমি ইতিমধ্যে কৈছোঁ, বিলখন যেতিয়া সদনত হ'ব, বহুত অভাৱনীয় কথা বতৰা নাই, অসম্ভৱ কথা বতৰা নাই, অকল গো সুৰক্ষাৰ কথাহে কোৱা হৈছে। গতিকে এই বিষয়ে আমি যিদিনা বিলৰ ওপৰত ডিবেট হ'ব আপোনালোকে জানিব, তাৰ বিষয়ে আমি ব্ৰিফ কৰিম। মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই নিৰ্দেশ দিছে যে আমাৰ NDAৰ যিখিনি সদস্য, BJP দল, AGP দল আৰু UPP দলৰ সদস্যসকলে অকল গামোচা নহয়, আজি গামোচা পিন্ধিছোঁ, কালি হয়তো কোনোবা এটা জনগোষ্ঠীৰ যি আছে, বড়োসকলৰ আৰনাই, মিচিংসকলে যি পিন্ধে, তিৱাসকলে যি পিন্ধে, তেনেকুৱা আমি প্ৰত্যেক দিনাই আমাৰ শাসকীয় দলৰ সদস্যসকলে পৰিধান কৰিব। বিধানসভাটো স্পীকাৰ ডাঙৰীয়াই চাই এই বিষয়ে তেখেত অৱগত। থেংক ইউ।